নমস্কাৰ বন্ধুসকল ওয়েলকাম টু মাই চেনেল ভাস্কৰ ব্লগ এণ্ড টেকনলজি বন্ধুসকল আপুনি যদি এজন ইউটিউব ক্ৰিয়েটৰ হয় তেতিয়াহ'লে আপোনালোকৰ বাবে এটা সুখবৰ আছে যে আপোনালোকে যদি ৰিউজ কণ্টেণ্টৰ পৰা ভিডিঅ' আপলোড কৰে তেতিয়াহ'লে এতিয়া আপোনালোকৰ চেনেলবোৰ মনিটাইজ হৈ যাব কাৰণ আপোনালোকে বহুতেই জানে যে ৰিউজ কণ্টেণ্টটো কি হয় আৰু ৰিউজ কণ্টেণ্ট ভিডিঅ'ৰ বাবে বহুতৰ চেনেল ধৰক ডিমনিটাইজ হোৱা দেখা যায় পলিচিত ইউটিউব পলিচিৰ বহুখিনি চেঞ্জেছ হৈছে কি চেঞ্জেছ হৈছে আজি আমি এই ভিডিঅ'টিৰ মাধ্যমেৰে ষ্টেপ বাই ষ্টেপ আলোচনা কৰিম গতিকে আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটোত যদি কোনোবা নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব আপোনালোকে যদি মোক এতিয়ালৈ ফ'ল' কৰা নাই ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰি ল'ব লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ গতিকে কিবা যদি ডাউট থাকে আপোনালোকে মোক ইনষ্টাগ্ৰামৰ জৰিয়তে সুধিব পাৰে গতিকে আহক বন্ধুসকল ভিডিঅ'টি আৰম্ভ কৰোঁ বন্ধুসকল ৰিউজ কণ্টেণ্ট পলিচিটো এনেকুৱা এটা পলিচি আপোনালোকৰ যদি চেনেলত 4000 ঘণ্টা ৱাচ টাইম কমপ্লিট হয় আৰু 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হোৱাৰ পিছত ধৰক বহুতেই চেনেলটো মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰে আৰু এপ্লাই কৰাৰ পিছতে দেখা যায় যে ৰিউজ কণ্টেণ্ট পলিচিৰ দ্বাৰা ধৰক চেনেলবোৰ কিছুমান ৰিজেক্ট হোৱা দেখা যায় আজি ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক এটা মানে ইম্পৰ্টেণ্ট নিউজ দিব বিচাৰোঁ যে ৰিউজ কণ্টেণ্টৰ দ্বাৰা আপোনালোকে চেনেলবোৰ কেনেকৈ মনিটাইজ কৰিব ইয়াৰ কিছুমান ধৰক কণ্ডিশ্যন আছে এই সম্পূৰ্ণ ডিটেইলছ ভিডিঅ'টোৰ মাধ্যমেৰে আজি আলোচনা কৰিম ইয়াৰ আগতে মই আপোনালোকক এটা কথা জনাব বিচাৰোঁ যে ৰিউজ কণ্টেণ্টটো কি হয় ধৰক আপোনালোকৰ বহুতেই নাজানে ৰিউজ কণ্টেণ্ট কি হয় যেতিয়া আপোনালোকে ভিডিঅ'বোৰ আনৰ পৰা ডাইৰেক্ট কপি কৰি আনি আপোনালোকৰ চেনেলত আপলোড কৰে তেতিয়াহ'লে ৰিউজ কণ্টেণ্ট ষ্ট্ৰাইক অহা দেখা যায় ঠিক আছে নতুবা ধৰক বহুতেই কি কৰে বিভিন্ন ধৰণৰ ধৰক চেনেল অসমীয়া চিৰিয়েলবোৰ ডাউনলোড কৰি পেলাই আনি নিজৰ চেনেলত আপলোড কৰে কোনো ধৰণৰ চেঞ্জেছ নকৰে তাৰ ফলতো ৰিউজ কণ্টেণ্ট ষ্ট্ৰাইক অহা দেখা যায় এবাৰ যদি চেনেলটো ধৰক আপোনালোকৰ ৰিজেক্ট হৈ যায় 30 ডেজৰ পিছতে আপোনালোকে পুনৰ মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব আপোনালোকে বহুতে হয়তো এইটো জানে আৰু ইয়াতে বিভিন্ন ধৰণৰ ধৰক কিছুমান গাইডলাইন আছে মই অলৰেডি আগৰ ভিডিঅ'ত মানে কৈছোঁ গাইডলাইনবোৰ কি হয় আপোনালোকে আগৰ ভিডিঅ'বোৰ যদি চোৱা নাই তেতিয়াহ'লে এবাৰ চাই ল'ব ৰিউজ কণ্টেণ্টৰ ওপৰত ভিডিঅ'টো মই লিংকটো ডেছক্ৰিপশ্যনত এবাৰ আপোনালোকক দি দিম বাৰু এতিয়া বন্ধুসকল কথাটো হ'ল ৰিউজ কণ্টেণ্টটো অকল যে আপোনালোকৰ চেনেলটো মনিটাইজেশ্যনৰ কাৰণে যে আপলোড কৰিব নালাগে তেনেকুৱা নহয় আপোনালোকৰ ধৰক চেনেলটো মনিটাইজ হোৱাৰ পিছতো যদি আপোনালোকে যদি এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপলোড কৰে তেতিয়াহ'লে কিছুমান ধৰক কেতিয়াবা ইউটিউবে ৰিউজ কণ্টেণ্টৰ বাবে ধৰক মনিটাইজেশ্যনটো ডিমনিটাইজ কৰি দিয়া দেখা যায় গতিকে আপোনালোকে অত্যন্ত সতৰ্ক হোৱাটো জৰুৰী এতিয়া বন্ধুসকল আমি ইউটিউবৰ পলিচিৰ প্ৰথম কণ্ডিশ্যনটোলৈ আহোঁ যে ইয়াৰ পলিচিটোত এইটো কোৱা হৈছে যে আপোনালোকে ধৰক ৰিউজ কণ্টেণ্টৰ ওপৰত যদি কিবা ভিডিঅ' আপলোড কৰে তেতিয়াহ'লে আপোনালোকে কেনেকৈ মনিটাইজ কৰিব ধৰক আপুনি যদি কাৰোবাৰ পৰা ভিডিঅ' এটা কপি কৰি ডাইৰেক্ট যদি আপলোড কৰে তেতিয়াহ'লে কিন্তু আপোনালোকৰ মনিটাইজেশ্যন ৰিজেকশ্যন হৈ যাব যদি আপোনালোকে ভিডিঅ'টো এডিট কৰি পেলাই যদি আপলোড কৰে তেতিয়া আপোনালোকৰ মনিটাইজ হৈ যাব মানে যেতিয়া আপোনালোকে ভিডিঅ'টো এডিট কৰিব তাতে নিজৰ ধৰক ভইচটো আপোনালোকে দিব লাগিব ভইচ অভাৰ কৰিব পাৰে নতুবা যদি আপোনালোকে কিবা ভিডিঅ' যদি এডুকেশ্যন পাৰপাছৰ কাৰণে লয় তাত যদি নিজা কিছুমান ধৰক কিবাকিবি অকণমান এড কৰে ভিডিঅ'টোত তেতিয়াহ'লে আপোনালোকৰ মনিটাইজেশ্যন আৰামত হৈ যাব কিন্তু ইয়াতে এটা কথা হ'ল যে সেইটো যাৰ পৰা আপুনি ভিডিঅ'টো লয় সেই অনাৰৰ ওপৰতো ডিপেণ্ড কৰিব কাৰণ ধৰক তেওঁ যদি কপিৰাইট ষ্ট্ৰাইক দিব পাৰে নিদিবও পাৰে ঠিক আছে কিছুমান ভিডিঅ' আছে ধৰক কিছুমানে ধৰক কপিৰাইট ষ্ট্ৰাইক নিদিয়ে তেনেকুৱা ভিডিঅ'বোৰ লৈ পেলাই আপোনালোকে এডিট কৰি পেলাই আপোনালোকে নিজৰ চেনেলত আপলোড কৰিব পাৰে তাৰ পৰা কোনো ধৰণৰ আপোনালোকৰ প্ৰব্লেম নহয় চেনেলটো আৰামত ধৰক মনিটাইজ হৈ যাব লগতে বন্ধুসকল মই আৰু এটা কথা জনাওঁ যে যেতিয়া ধৰক আপোনালোকে আনৰ ভিডিঅ'বোৰ কপি কৰিব তেতিয়াহ'লে এটা কথা লক্ষ্য ৰাখিব যাতে এইটো লাইচেঞ্চটো যাতে ক্ৰিয়েটিভ কমন লাইচেঞ্চ হয় তেনেকুৱা ভিডিঅ'বোৰ ধৰক সাধাৰণতে আপোনালোকে নিজে এডিট কৰি পেলাই আপোনালোকে ধৰক যদি আপলোড কৰে তেতিয়াহ'লে আপোনালোকে মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব তেতিয়া ধৰক মনিটাইজেশ্যন ৰিজেকশ্যন নহয় গতিকে এইটো কথা আপোনালোকে লক্ষ্য ৰাখিব আৰু মনিটাইজেশ্যন ৰিজেকশ্যন হোৱাৰ আৰু এটা কাৰণ হৈছে আপোনালোকৰ
ধৰক বহুতেই দেখা যায় যে ধৰক সং হিন্দী সং বা আছামিজ সংবোৰ বিভিন্ন ধৰণৰ আৰ্টিষ্টৰ গানবোৰ অলপ কৈ লৈ পেলাই ধৰক কিছুমানে ভিডিঅ' বনায় ধৰক জুবিন গাৰ্গৰ অকণমান ল'লে বা কোনোবা বেলেগ এটা ছিংগাৰৰ অকণমান ল'লে তেনেকৈ অলপ ক্লিপ লৈ পেলাই ধৰক বহুতেই ভিডিঅ' বনোৱা দেখা যায় আৰু এনেকুৱা ভিডিঅ'ৰ ফলতো কিন্তু ধৰক আপোনালোকৰ ৰিউজ কণ্টেণ্ট মনিটাইজেশ্যন ৰিজেকশ্যন হোৱা দেখা যায় গতিকে ধৰক আজি ভিডিঅ'টোৰ মাধ্যমেৰে আমি বহুখিনি কথাই জানিলোঁ কেতিয়া আপোনালোকৰ ধৰক মনিটাইজেশ্যন ধৰক এপ্ৰুভ হ'ব কেতিয়া ধৰক ৰিজেকশ্যন হ'ব গতিকে এই ষ্টেপছবোৰ আপোনালোকে ধৰক যদি বুজি পোৱা নাই তেতিয়াহ'লে ভিডিঅ'টো দুবাৰমান আপোনালোকে ভালদৰে চাই ল'ব আৰু যদি কিবা ডাউট থাকে আপোনালোকে মোক ইনষ্টাগ্ৰামত সুধিব পাৰে মই আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বন্ধুসকল ভিডিঅ'টো চাই যদি সকলোৱে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'